চাওক না কিমান পানী হৈছে দেখুৱাই আছো এই চাওক মানুহৰ ঘৰ চৰ ডুবি গৈছে এইফালে চাওক নদী তো এয়া চাওক ৰাস্তাটোৰ কাৰণেহে পানীটো এইটো চাইডে আহিব পৰা নাই কিন্তু তো দোস্ত আগৰ ভিডিঅ'ত আপোনালোকক কৈছিলোঁ যে আমাৰ বৰগলিটো বানপানী হয় মানে গুৱাহাটীৰ যিটো ভিডিঅ' বনাইছিলোঁ আৰু সেইকাৰণে গৈ আছোঁ বৰগলি পানী চাবৰ কাৰণে লগতে ভাবিলোঁ যে আপোনালোকৰ ভাৱে এটা সৰু সুৰাকৈ ভিডিঅ' বনাই দিওঁ আৰু মানে গাড়ীৰ টেংকিটো খালী হৈ আছে তেল নাই চাওক না একদম খালী তো গৈ আছোঁ ডিপুত 7.61 তো আৰু সেইটো যে দেখা পাইছে এইটো এটা স্কুল হয় কিন্তু এতিয়া চাওক পানীৰ তলত আছে স্কুলটো কিমান পানী হৈছে চাওক না গছ গছনি ডুবাই দিছে চাওক এইটো কি লেভেলত বাঢ়িছে এবাৰ ভাবক আৰু এইটো চাইডেতো আছে ডাইৰেক্টলি ব্ৰহ্মপুত্ৰ নদী তো তাৰ পৰা ডাইৰেক্টলি পানীটো এইফালে আহিছে তো এতিয়া আমি যাম বৰগলি ফালে তো গৈ পিনি চাম মানে এইফালে পানী হৈছে নাই তো বলক এইফালে চাওক না কিমান পানী হৈছে দেখুৱাই আছোঁ এই চাওক মানুহৰ ঘৰ চৰ ডুবি গৈছে এইফালে চাওক পানী বা কি পানী আহিছে বে আন কমন লাগিছে কিন্তু ব'লা ব'লা আৰু এইটো আছিলে হেৰি ঘূৰি তো আৰু কি ক'ম মাজত খালি ৰাস্তাটোহে বাকী সেয়া চাওক পানী মানে একদম উঠো আৰু ৰাস্তা আৰু এইটো পিছফালে যে দেখা পাইছে ঘৰ খালি মাজত খালি ৰাস্তাটো বাকী আছে আৰু যে পানী আহি যায় কি হ'ব পিছফালে যে ঘৰ আছে ডুবি যাব ন তো পানীটো মানে লাহে লাহে বাঢ়ি আছে কমাৰ নামেই লোৱা নাই আৰু এইটোৱে হৈছে ব্ৰহ্মপুত্ৰ নদী তো এয়া চাওক ৰাস্তাটোৰ কাৰণেহে পানীটো এইটো চাইডে আহিব পৰা নাই কিন্তু পানীটো বাঢ়ি আছে পানীটো কমাৰ নামেই লোৱা নাই আৰু যদি এই ৰাস্তাটো ভাঙি যায় তেতিয়াহ'লে এইফালে যিমান এৰিয়া আছে বৰগলি ফালে তো চব পানীৰ তলত ডুবি যাব আৰু চাওক ঘৰটো কি ধুনীয়াকৈ বনাইছে যদি ৰাস্তা ভাঙি যায় তেতিয়াহ'লেতো ডাইৰেক্টলি পানীটো আহি যাব এইফালে কি হ'ব নদীৰ এইটো পাৰে যিমান ঘৰ বাৰী আছিলে চব মানে পানীৰ তলত আছে বৰ্তমান এই চব পানীৰ তলত আৰু মানে এইটো চাইডে এতিয়াও পানী অহা নাই যদি এই ৰাস্তা যিটো দেখা পাইছে তো এই ৰাস্তাটো যদি ভাঙি যায় যদি খালি ৰাস্তাটো একবাৰ ভাঙি যায় কি হ'ব অৱস্থা সেইটো চাইডৰ পৰা ডাইৰেক্ট পানী এইফালে গুচি আহিব বৰগলি বজাৰ টজাৰ চব ডুবাই দিব একদম দেখা পাইছে আমি গৈ আছোঁ কিন্তু ইয়াততো পানী নাই কিন্তু দুইটা চাইডে পুৰা পানী আৰু এইফালে চাওক এইবিলাক খেতি চেতি একদম পুৰা ডুবি গৈছে আৰু এইফালে চাওক খেতি একদম পানীৰ তলত আছে আমি জাষ্ট খালি ৰাস্তা দি গৈ আছোঁ তো আগফালে নদীটো আছে তো তালৈকে যাম আৰু আপোনালোকে চাই থাকক লাহে লাহে তো দোস্ত ফাইনেলি আহি পিনি পাই গৈছোঁ ব্ৰহ্মপুত্ৰ নদীৰ কিনাৰত য'ৰ পৰা নেকি পানীটো উঠাই খাৰো এইটোৱে হৈছে ব্ৰহ্মপুত্ৰ নদী তো চাওক আৰু পানীটো মানে এয়া চাওক পানী একদম ওচৰত আছোঁ আৰু আমি সেয়া চাওক পানীটো কি মানে এনেকৈ পকাই পকাই আছে চাওক না কি অৱস্থা ভাই মানে ভয় লাগি যায় নাযায় যিমান আছে চব পানী এইফালে যিমান আছে চব পানী আৰু এইফালেও যিমান আছে পানী আৰু একজনে মাছ মাৰি আছে আৰু এইফালে তাৰ এইবিলাক ফেন হয় এইটো ইমানেই ঠাণ্ডা কি ক'ম তো পানীটো ইমানে ঠাণ্ডা কি ক'ম আৰু আপোনালোকক ঠাণ্ডা আৰু ই মুখ ধুই আছে ধুই দিয়ে হাত তোমাৰ মুখত আৰু হেৰি নহয় কি গুটি কৈছে এইবিলাক পানী দি ধুলে আৰু নহ'ব চাগে ধুই দিয়া তুমি অ' ভাই ভালেই মাছ কি মাছ এইবিলাক নাজানো মাছটো নাম কি মাছটো এইবিলাক কিবা ইলচা মাছ হয় নেকি নহয় নদীৰ কিবা হেৰি মাছ হ'ব আৰু এইটো সৰু ডাঙৰ হ'ব বাৰু এতিয়া নদীৰ কিনাৰে কিনাৰে যাম তো এইফালে পিছফালে মাছ মাৰি আছে সুধিছিলোঁ যে মাছ বেচিব নেকি কৈ কি নাই পোৱা ইমান তো তোমালোকে আগফালে যোৱা সেইফালে পাবা চাগে তো সেইকাৰণে গৈ আছোঁ আগফালে তো আৰু এয়া ৰাজু ভাই আহি আছে চাওক এইটো হৈছে ব্ৰহ্মপুত্ৰ নদী কিন্তু নদীত আমাৰ গাড়ী নমাই দিছোঁ তো আৰু এতিয়া ই চাওক না গাড়ী লৈ কোনফালে গৈ আছে এইফালেদি জেগা আছে তো সেইফালেদি গুচি যোৱা
এয়াই জিন্দগী ভাই। এইটোৱে আছিলে এটা সৰু সুৰা ভিডিঅ'। তো আপোনালোকে চাই কেনে পাইছে নিশ্চয় কমেণ্ট কৰি ক'ব। আৰু